উদ্ভুত হক বাদ জনাই কই গৈছে আমি অকণমান মাত্ৰ অনুজ্ঞা দিব বিচাৰা চিৰি মানে আমাৰ দেহা মদ মানে অহংকাৰ চিৰি মানে তিনি বৰ্ণৰ সমাহাৰ দিয়া হ আমাৰ দেহা ৰ মানে হ'ল ৰমন কৰি দীৰ্ঘই মানে হ'ল শিক্ষা তত্ত্ব ঈশ্বৰ কৃষ্ণ পৰম ব্ৰহ্ম যি পৰম ব্ৰহ্ম তালব্যা হৰূপী এই শৰীৰত প্ৰৱেশ কৰি দিছে সেইকাৰণে তিনি বৰ্ণৰ সমাহাৰ শ্ৰী আমাৰ এই দেহ তত্ত্বৰ কথা সেই জীৱ মদ মানে অহংকাৰ এই শ্ৰীৰ মদতে নাথাকি ভাগৱত হ'বলৈ চেষ্টা কৰা এতিয়া ভাগৱত হ'ম নে নহ'ম এইটো কিন্তু আমাৰ নিজৰ নিজৰ চিন্তা শাস্ত্ৰই কৈছে গুৰুজনে সিদ্ধান্ত দিছে শ্ৰীৰ মদ অহংকাৰতে নাথাকি ভাগৱত হ'বলৈ চেষ্টা কৰা কৰোঁ নকৰোঁ নিজৰ চিন্তা ভা গ উব ত ভা মানে ভাবুকম জ্ঞেয়ম গ মানে জ্ঞানম উদ্ভৱম উব মানে বৈষ্ণৱী জ্ঞানম ত মানে তত্ত্ব দৰ্শনম হে জীৱ তোমাৰভাৱে ভাবা ভাবুকম জ্ঞেয়ম তোমাৰভাৱে ভাবা তেতিয়া কি হ'ব গ বৰ্ণযুক্ত হ'ব গ মানে কি জ্ঞানম উদ্ভৱম আৰু এই জ্ঞান যিকোনো জ্ঞান যদি নাই এই জ্ঞানক নিৰ্দিষ্ট মাত্ৰা প্ৰদান কৰিছে নিৰ্দিষ্ট কেন্দ্ৰবিন্দুক লক্ষ্য কৰি গৈছে সেই কেন্দ্ৰবিন্দু হ'ল বৈষ্ণৱী জ্ঞান অৰ্থাৎ ঈশ্বৰক চিনি পাৰি তাৰমানে তত্ত্ব দৰ্শন জ্ঞান বিজ্ঞান তদংগ ৰহস্য এই চতুশ্লোকী ভাগৱত শ্ৰীনাৰায়ণে প্ৰজাপতি ব্ৰহ্মাই পদ্মকল্পত প্ৰদান কৰিছে আৰু তাৰে তদন্ত মানে হ'ল কি তদ যুগ অংগ সমান তদংগ মানে আমি জীৱ তেওঁৰে অংগ বিশেষ আমি জীৱ তেওঁ মানে পৰম আত্মা এয়াই হ'ল পৰম তত্ত্ব মহাভাগৱত বুলি কোৱা হৈছে এতিয়া এই মহাভাগৱত ইতিমধ্যে প্ৰদৰ্শন লৈ আমাক প্ৰকাশ কৰিলে কি বুলি তৰুক সংসাৰ